good. Ah, pura khatanak. Oh. Good. Man, here the man is speed chala na jaa guys. बहुत डेंजर है तो ना रास्ता भी है तो ओके गाइस वेलकम बैक टू माय यूट्यूब चैनल पुनः এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো তো আজি যাব ওলাইছো ওয়াটারফল মানে কাজিগাঁও ওয়াটারফল যাবলৈ ওলাইছো তো কি কৰিম ন ঘৰত বহি তাকে ওলাই দিলো আৰু কেইখনমান বাইক আছে আগতে গ'ল আমি গৈ আছোঁ পিছত আমি তো লাহে লাহে গৈ থাকোঁ আৰু গৰম ন বহুতো গৰম সেইকাৰণে আৰু কিমান আৰু ঘৰত বহি থাকিম সেইকাৰণে আৰু গৈ থাকোঁ আৰু বেছি একো নকম গাইজ খালি চাই থাকক স্কিপ নকৰাকৈ চাই থাকক ভিডিঅ'টো ভালে লাগিব চাগে ভালে হ'ব এইবিলাকতো একদম ডেঞ্জাৰাছ হয় এইবিলাকৰ কাৰণে বহুত এক্সিডেণ্ট হৈ থাকে টোটোবিলাকৰ কাৰণে চাই থাকক গাইজ ভিডিঅ'টো পুৰা একদম ধামাকাদাৰ হ'ব আজি চাই থাকক সেইকাৰণে মানে বেছি স্পীড যোৱা নাযায় আৰু আমিতো বাইক চলালে গমেই পায় এনেকুৱা আমাৰ ৰাস্তা অলপ মানে বেছি হয় লিন দেখছ গাইজ লিন চাই থাকক গাইজ খালি চাই থাকক অকল চাই থাকক ভিডিঅ'টো চাই কিনে একদম ভাল পাব গাইজ চাই থাকক খালি চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক খালি আজি অকল উৎপাত হ'ব অকল উৎপাত চলো তো আহি গ'লোঁ গাইজ ইপিনে ৰাস্তাটো সিহঁতো আহি পাল তো এতিয়া লাহে লাহে গৈ থাকোঁ আৰু তো গৈ থাকোঁ আৰু লাহে লাহে ৰাস্তাও ইমান ভাল নহয় গৰম একদম দেহা আছে একদম ঘামি গৈছে গাইজ কি ক'ম আৰু এইখন ডমিনাৰ একদম ফালিছে আৰু তো গাইজ বাকী ছাপৰ্টটো ভালেই কৰি আছে যোৱা যিখন ভিডিঅ' দিলোঁ মাইলেজ টেষ্টৰ ভিডিঅ' সেইখনত ইমান এটা মানে মই মৰম পোৱা নাই ভাল তো আশা কৰোঁ ভালকৈ মৰম দিব তেতিয়াহ'লে আপোনাৰ কাৰণে ভাল ভিডিঅ' লৈ আহিব পাৰিম আপোনালোকৰ যেনেকুৱা ছাপোৰ্ট কৰিব তেনেকুৱা টাইপৰে মই যাব পাৰিম ন ভালকৈ ছাপোৰ্ট কৰিব ভাল কণ্টেণ্ট আনিব পাৰিম নহ'লে কেনেকৈ পাম গাইজ কওক ও শালা অনেক আছিল নেকি তো গাইজ দেখাই পাইছে কেনেকুৱা অফ ৰোড
তো আৰু গোটেইখিনি ক'ব গ'লে অফ ৰোডে হয় একদম মানে ৰাস্তা একদম ভাঙা চাঙা সেইকাৰণে মানে এইফালে আহিবই মন নাযায় তথাপি বহুত দিন পিছতে আহিলোঁ ঘৰত বহি বহি ন কি কৰিম সেইকাৰণে আহিলোঁ আৰু গৰমো লাগিছে ভাবিলোঁ গা পা ধুই কেনে বিন্দাছ যাওঁ তো আজি ইপিনে দি যাম নতুন ৰাস্তা দি কিনে এইটো নেকি যা এই ফৰেষ্ট তো চাওক এইপিনে ৰাস্তাৰ ভিউটো চাওক কেনেকুৱা ৰাস্তা গৈ থাকোঁ আৰু লাহে লাহে মানুহ নহ'লে বেছি উৎপাত কৰিলে আৰু মানুহৰো প্ৰব্লেম হয় তেলটো চানা আছিল তো গৈ থাকোঁ আৰু লাহে লাহে সালা মৰিব লাগছো কি ৰাস্তা হবে বঢ়িয়া লাগে একদম মানে নেচাৰেল টাইপৰ একদম ভিউটো চাওক না গাইছ এইপিনেৰ ভিউটো চাওক ভয়ো লাগে এইপিনেৰ ভিউ একদম মানে মজা লাগি থাকে এইবিলাক জেগাত আহিলে আহিব গাইছ আমাৰ এইফালে আহিব ভাল হয় জেগাবিলাক মানে ভালে থাকে আৰু এইবিলাক ৰাস্তা বিৰাট ভয় লাগে ক'ত স্কিড মাৰি দিয়ে সেইটো মানে এইকাৰণে মানে মই ভয় খাওঁ মানে বহুত হে বাবুৱা পুৰা চাই আছে একদম guys check this view to চাওক না guys ইপিনের view to চাওক একদম পুরা মানে ন্যাচারাল একদম ঠান্ডা ঠান্ডা wow কেনেকুৱা লাগে guys এইবিলাক জায়গাত আহি কেনে আৰু গাইজ জলদি জলদি 2K সাবস্ক্রাইবার করে দিয়ক জলদি জলদি গাইজ ভাল নালাগে আৰু এনেকৈ জলদি জলদি কৰি দিয়ক আপোনালোকে ভালকৈ ছাপোৰ্ট কৰিলে মই ভালকৈ উঠিব পাৰিম ন ভালকৈ কিবা কিবি কণ্টেণ্ট দিব পাৰিম সেইকাৰণে জলদি জলদি 2K কৰি দিয়ক 2K চাগে হ'ম আৰু জলদি 2K হ'ব আৰু প্ৰায় চাওক না উত্তাত মাৰি এটা ট্রাই করবো হুইলি গাইস ওই কেলা নুঠে কি ওরে নাই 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 সেইপিনে ৰাস্তাত গৈ কিনে মাৰিব লাগিব চাওক চাওক গাইস অফ-রোডিং অফ-রোডিং দেখিছে না গাইস এই করো
খেলা এনেকা কিয় হয় বে গাড়ী দেখিছে না গাইজ কেনেকা অফ ৰোডিং সেইপিনে পাই গ'লোঁ তো গাইজ সেইপিনে ৰাস্তা অলপ খোলা পালোঁ ভাবিলোঁ এটা হুইলি মাৰি দিওঁ আৰু এইপিনে আমাৰ কেমেৰামেন ৰেডি হৈ গৈছে ইনষ্টাগ্ৰামৰ কাৰণে তো ইনষ্টাগ্ৰামত চাব কেনেকা কি হুইলি নহ'ল কিয় বে গাইজ দেখিছে না গাইজ কেনেকা পাই গ'লোঁ গাইজ আহি এইপিনে দি যাব লাগে কাজিগাঁও ৱাটাৰফল অলপ দিম মই উৎপাত নিদিলে একো নাই গাইজ সিহঁতৰ কোনো কাম নাই মেইন কথা গাইজ মোৰ বাইকৰ ছাৰ্ভিচ আহিছে সেইকাৰণে মানে ইমানো প্ৰেছাৰ দিয়াটো মানে ভাল নহয় সেইকাৰণে মই বেছি প্ৰেছাৰ নিদিওঁ কি যে টোটোবিলাক য'ত ত'ত সোমাই যায় যাম গাইজ জামৰ কাৰণে একদম মানে দেখিছে না গাইজ আৰু এইপিনে দি পাই গ'লোঁ কাজিগাঁও ৱাটাৰফল মুখে দিবলৈ গৈছে গাইজ কি বে কেলা গাড়ীবিলাক এনেকুৱা স্পীডত আহে মানে থাট কেলা তুই মাৰ তো এইবাৰে লাষ্ট মাৰিম চাওঁ ট্ৰাই কৰি কেনে কেনেকুৱা আহে না ব্লকত মাৰিম এইটো ৰাস্তাত নাই এইপিনে ক'ত মাৰিম জাগাই নোলায় তেনেকুৱা এইপিনে ৰাস্তাত এইটো ৰাস্তাত মাৰিম দে এইটো ৰাস্তাত হয় সিনেমেটিক শুট নিস তো এমনে বইটা করো গাইস
ভিউজ হৈছে গাইজ ভিউটো চাওক না গাইজ য'ত ত'ত একদম মানে খালি পথাৰ সেইপিনে অলপ গৈ কেনে ডিম এটা মানে এইবাৰে লাষ্ট এটা ডিম কেনেকুৱা হয় চাওঁ এতিয়া আকৌ কি হৈ আছে কেনেকুৱা বা বৰ্তমান পানী চানী আছে নাজানো বহুত দিন পিছত আহিলোঁ আৰু চাওঁ তাতে গৈ কেনে কেনেকুৱা কি পৰিস্থিতি চলি আছে মানুহ দেখোন নাহে বৰ্তমান দেখিছেনে গাইছ ইপিনে চৰাটোত আহি পালোঁ সেইখনে হ'ল কাজিগাঁও ৱাটাৰফল তো ইয়াতে এতিয়া আহি পাল তেল বাচা লাগছে নেকি এইপিনে ওপৰত এইপিনে মন্দিৰটো আছে তো আপোনালোকক কাজিগাঁও ৱাটাৰফলটোখন এক্সপ্ল'ৰ কৰি দিওঁ চাওক বেছি ইমান এটা পানী চানী নাই একদম কমি গৈছে মানে এইটো মানে বতৰ মানে চহৰৰ পানীটোতো গমেই পায় এতিয়া বাঢ়ে এতিয়া কমে কোনো গেৰাণ্টি নাই তো চাওঁ কি কৰোঁ গা পা ধুওঁ নেকি এতিয়া তো এইপিনে গাইছ পূৰা একদম গা ধুব নামি গ'লোঁ মই নামি যাওঁ একদম পূৰা চৰাত একদম চাওক গাইছ অলপ ভিতৰত পূৰা একদম ধুই আছে গা চা ধুই আছে একদম তো ময়ো গা পা ধুই কিনে আপোনালোকক লগ পাইছোঁ চাওক গাইছ গুড পুৰা খাতাৰনাক তো গাইছ ইয়াৰ পৰা ওলাই দিলোঁ হ'ল গা পা ধুই কেনে বিন্দাছ ওলাই দিলোঁ লাহে লাহে গৈ থাকোঁ আৰু গাইছ এতিয়া ভিডিঅ'টো এণ্ড কৰিবলৈ ধৰিছোঁ তো আজিৰ কাৰণে এইখিনিয়ে গাইছ জেগাটো চাওক গাইছ ভিউটো একদম বঢ়িয়া লাগছে কিন্তু তো আজিৰ কাৰণে এইখিনিয়ে গাইছ যদি ভিডিঅ'টো চাই কেনে ভাল লাগে তো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাই আছোঁ নেক্সট ব্লগত আজিৰ কাৰণে বাই বাই গাইছ